হেল্ল লোকসকল, মই আজি আপোনালোকৰ আগত পুনৰ উপস্থিত হৈছোঁহি এটা ৰেচিপি লৈ। মই আজি চিলি চিকেন বনাম বুলি ভাবিছোঁ। চিলি চিকেন সকলোৱে প্ৰিয়। মই আজি মোৰ নিজৰ ষ্টাইলত বনাম বা অসমীয়া ষ্টাইলত বনাম। চিলি চিকেন ৰেচিপিটো বনাবলৈ মোক লাগিব, মই লৈছোঁ 500 গ্ৰাম চিকেন, 2টা মই কেপচিকাম, আলু 2টা মই কাটি লৈছোঁ, পিঁয়াজ লৈছোঁ 2টা সৰু সৰুকৈ কাটি, তাৰপৰা আদা ৰচুন মই থেতেলিয়াই লৈছোঁ, তাতে মই জলকীয়া 2টা লৈছোঁ, এইফালে লৈছোঁ মই ধনিয়া পাত দিব লাগিব, নিমখ হালধি ৰং জলকীয়া কাশ্মীৰী ৰং জলকীয়া লৈছোঁ, এয়া এইটো লৈছোঁ মই গোটা জিৰা, এয়া মই মিট মচলা লৈছোঁ। চিকেনখিনি মই আগতেই 10 মিনিটমানৰ আগতেই মই হালধি আৰু নিমখ মঠি থৈছোঁ, আলুও মই কাটি থৈছোঁ, পিঁয়াজো কাটি থৈছোঁ। এতিয়া মই বৰ্তমান এই কেপচিকামকেইটা মই কাটি লওঁ। কেপচিকামকেইটা কাটি লৈছোঁ, কেপচিকামৰ মাজৰ অংশ মই নিদিওঁ। মই এইদৰে কাটি লৈছোঁ, আপোনালোকে নিজৰ ষ্টাইলত কাটি ল'ব পাৰে, দীঘলীয়াকৈও কাটিব পাৰে, একো কথা নাই। মই এইদৰে কাটি লৈছোঁ। আহকচোন মই বনাবলৈ আৰম্ভ কৰোঁ। প্ৰথম মই কেৰাহীখন পাতি দিছোঁ, ইয়াৰ গেছটো অন কৰি, ইয়াৰ গেছ কেৰাহীখন গৰম হৈছে। প্ৰথমতে মই আলু আৰু কেপচিকামটো প্ৰথমতে ফ্ৰাই কৰি ল'ম। ইয়াত মই তেল দি দিছোঁ, তেলখিনি গৰম হ'বলৈ অকণমান সময় লাগিব। ইয়াত তেলখিনি গৰম হৈছে নাই চাবলৈ নিমখ 2টামান পেলাই দিওঁ। নিমখখিনি যেতিয়া ফুটিব জানিব যে তেলখিনি গৰম হৈছে। মোৰ এতিয়া নিমখকেইটা ফুটিছে, তেলখিনি গৰম হৈ গৈছে, মই আলুকেইটা দি দিছোঁ। অকণমান সময় সিজিবৰ কাৰণে মই অকণমান সময় ঢাকোন দি ৰাখিছোঁ। আলুখিনি মই ঢাকোনখন এবাৰ চাই লৈছোঁ। এতিয়া মই আলুখিনি মই ফ্ৰাই কৰা হৈ গ'ল, এতিয়া মই তুলি লৈছোঁ, এটা পাত্ৰত তুলি লৈছোঁ। এই একেধৰণে মই কেপচিকাম মোৰ টুকুৰাকেইটাও মই ফ্ৰাই কৰি লওঁ। ইয়াতো মই অকণমান ঢাকোন দি ৰাখিছোঁ সিজিবৰ কাৰণে। ঢাকোনখন খুলি মই কেপচিকামখিনি হৈছে নাই চাবৰ কাৰণে এইখিনি মোৰ হৈ গ'ল। এতিয়া মই এটা পাত্ৰত নমাই লৈছোঁ, এইখিনি চাই লৈছোঁ। মই একেখন কেৰাহীতে মাংসখিনিও ভাজিম, অকণমান তেল অকণমান দি দিছোঁ। জিৰা গুটি কেইটামান দি দিছোঁ। ইয়াতে মই দালখিনি পিচ পেলাই দিছোঁ। এতিয়া দিছোঁ মই তেজপাত, মই পিচি থোৱা আদা আৰু ৰচুনখিনি এতিয়া দি দিছোঁ। লগে লগে মই পিঁয়াজখিনিও দি দিছোঁ। পিঁয়াজ আৰু ৰচুনখিনি মই অকণমান ৰঙচুৱা অহাৰ বাবে ভাজিব লাগিব। মই হালধি দি দিছোঁ। এতিয়া হালধি 1/4 চামুচেৰে 1.5 চামুচ দিছোঁ।
মসলা দিছি মই হোৰ চামুচৰ চামুচ কাশ্মীৰী ৰং চিলি দিছোঁ মই অকণমান হোৰ চামুচৰ চামুচ এইখিনি দিয়াৰ পাছত মই গোটেইখিনি দিয়াৰ পাছত অকণমান লৰাই দিছোঁ এতিয়া মই দি দিছোঁ চিকেনটো গেছটো কমাই থোৱা আছিলে অকণমান বহাই লৈছোঁ ইয়াক খুব ধুনীয়াকৈ লৰাই দিব লাগিব যাতে চব হালধি চিকেনখিনি সোমাই যায় এতিয়া মই ঢাকোন দি দিব লাগিব ঢাকোন দি দিছোঁ ঢাকনখন খুলি মই অকণমান লৰাই দিছোঁ জলকীয়া এটা দি দিছোঁ এয়া দেখিছে নহয় মাংস হৈ মই কম গেছ দি অকণমান সময় ভাজিলোঁ ঢাকোন দি ৰাখিছিলোঁ এতিয়া মই আলু কি পেষ্ট ফ্ৰাই কৰি থোৱা আলুখিনি দিয়াৰ পাছত মই ফ্ৰাই কৰি থোৱা পেষ্টকেইটা মই পেষ্টকেইটা দি দিছোঁ কেপচিকাম আগতে ভজা মোৰ কাৰণ হ'ল ফ্ৰাই কৰাৰ কাৰণ হ'ল কেপচিকাম অকণমান গোন্ধ এটা থাকে কিবা কেঁচা কেঁচা সেইকাৰণে মই আগতে ফ্ৰাই কৰি ল'লোঁ এতিয়া মই গোটেইখিনি দিয়াৰ পাছত মই এতিয়া নিমখ দিব লাগিব নিমখ আপোনালোকে সোৱাদ অনুসাৰে দিব মই এক চামুচ দি আৰু অকণমান দিব লাগিব এইখিনি নিমখ দিয়া হৈ গ'ল মই এতিয়া অকণমান লৰাই ঢাকোন দি দিব লাগিব অকণমান ঢাকোন দি ৰাখিম ইয়াত ঢাকোন দিছোঁ থৈ গ'ল 2 মিনিটৰ পাছত মই ইয়াত ঢাকোন খুলি অকণমান লৰাই দিছোঁ এতিয়া মই অকণমান পানী দিম বেছি পানী নিদিওঁ অকণমান দিম তৰকাৰী হৈ গৈছে আৰু মই ধনিয়া পাত দি দিছোঁ ধনিয়া পাত একেবাৰে লাষ্টত দিলে গন্ধটো থাকি যায় খাবলৈ ভাল লাগে আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাব চাই যদি ভিডিঅ'টো ভাল পায় শ্বেয়াৰ কৰিব লগৰ বন্ধু বান্ধৱীসকলৰ লগত যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব ওচৰতে থকা বেল আইকনটোও টিপি দিব তেতিয়া আপোনালোকে মোৰ ভিডিঅ'বোৰ প্ৰথমেই পাই থাকিব এতিয়া মই গেছটো অফ কৰি দিছোঁ মোৰ ৰেচিপি হৈ গ'ল এতিয়া মই এটা পাত্ৰত নমাই লৈছোঁ